আজি বিশ্ব পৰ্যটন দিবস চৰকাৰী বেচৰকাৰীভাৱে উদযাপন কৰা হৈছে বিশ্ব পৰ্যটন দিবস অসম ডাউনটাউন বিশ্ববিদ্যালয়তো উদযাপন বিশ্ব পৰ্যটন দিবস দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হৈছে বিশ্ব পৰ্যটন দিবসৰ কাৰ্যসূচী বিশ্ব পৰ্যটন দিবসৰ লগত সংগতি ৰাখি অসম ডাউনটাউন বিশ্ববিদ্যালয়ে 26 আৰু 27 ছেপ্টেম্বৰত দুটি বিশেষ অনুষ্ঠানৰ আয়োজন কৰে বিশ্ববিদ্যালয়ত নতুনকৈ গঠন কৰা যুৱ পৰ্যটন ক্লাবৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ বৃদ্ধি পাইছে আৰু তাৰ প্ৰতিফলন ঘটিছে 26 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰা স্বচ্ছতা পষেক উদযাপনৰ মাজেৰে বিশ্ববিদ্যালয়খনৰ চৌহদ আৰু আশে পাশে থকা অঞ্চলসমূহতো পৰিচ্ছন্নতাৰ বাৰ্তা প্ৰচাৰ কৰাৰ বাবে এই কাৰ্যসূচী পালন কৰা হৈছিল ভাৰত চৰকাৰৰ পৰ্যটন বিভাগৰ সহযোগত পৰম্পৰাগত পোচাকৰ ৰেম্প ৱাক থিম ভিত্তিক লোকনৃত্য প্ৰতিযোগিতা আৰু ফটোগ্ৰাফী প্ৰতিযোগিতা আছিল এই আয়োজনৰ অংশ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকা দেশ বিদেশৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে গুৱাহাটী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে কোভিড-19 মহামাৰীৰ হঠাৎ প্ৰাদুৰ্ভাৱৰ গুৰুত্বপূৰ্ণ সময়ত সমগ্ৰ বিশ্ব অৰ্থনীতিৰ পৰিৱৰ্তন সাধিবলৈ উদ্ভাৱনীমূলকভাৱে পৰ্যটনক চিনাক্ত কৰি ৰেথিংকিং টুৰিজম বিষয়বস্তুক থিম হিচাপে লৈ এই বিদ্যায়তনিক উদযাপনৰ আয়োজন কৰা হৈছিল দেশৰ উন্নত ভৱিষ্যতৰ বাবে পৰ্যটনক উন্নয়ন যন্ত্ৰলৈ ৰূপান্তৰিত কৰাৰ প্ৰয়োজনীয়তাৰ প্ৰসংগৰে বিশ্ববিদ্যালয়ত এখন সূক্ষ্ম বৈঠক অনুষ্ঠিত কৰা হয় 27 তাৰিখে আয়োজিত এখন সভাত বিভিন্ন প্ৰতিযোগিতাৰ বিজয়ীসকলক প্ৰমাণপত্ৰ আৰু নগদ ধনৰ পুৰস্কাৰ বিতৰণ কৰা হয় নৃত্য প্ৰতিযোগিতাত সন্দিকৈ মহাবিদ্যালয়ৰ ছাত্ৰীয়েও অংশগ্ৰহণ কৰি পুৰস্কাৰ লাভ কৰে ভাৰত চৰকাৰৰ পৰ্যটন বিভাগৰ গুৱাহাটী কাৰ্যালয়ৰ বিষয়া জ্যোতিৰ্ময় বিশ্বাস আৰু অন্য বিষয়াসকলৰ সৈতে ডক্টৰ ভোলা চৌৰচীয়া ডক্টৰ সন্তোষ কুমাৰ উপাধ্যায় শ্ৰীমতী বনানী শইকীয়া মৃদুপৱন ৰাভা ঋত্বিক গোস্বামী জ্যোতিৰ্ময় চৌধুৰী পংখী কাশ্যপ নিবেদিতা বৈশ্য আদিৰ লগতে যুৱ টুৰিজম ক্লাবৰ সদস্য হস্পিটেলিটি এণ্ড টুৰিজম মেনেজমেণ্টৰ ছাত্ৰ ছাত্ৰীসকলে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে News Desk, Anytime 24.